নমস্কাৰ বন্ধু বান্ধৱীসকল, কলিয়াবৰী একাডেমীলৈ স্বাগতম। বন্ধুসকল, মই যিকোনো ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাত আহিব পৰা গণিতৰ কিছুমান MCQ মোৰ চেনেলৰ জৰিয়তে অতি সহজে সমাধান কৰিবলৈ চেষ্টা কৰোঁ। আপোনালোকে যদি মোৰ চেনেলটো নতুনকৈ চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। আপোনালোকৰ মৰম, চেনেহ, আশীৰ্বাদে আপোনালোকৰ বাবে নতুন নতুন MCQ লৈ আহিবৰ কাৰণে মোক আগ্ৰহী কৰি তুলিব। বন্ধুসকল, আহকচোন আজিৰ MCQটো চাওঁ। ইয়াতে দিয়া আছে 1/3 + 2/2 ইজ ইকুৱেল টু হোৱাট। বন্ধুসকল, দেখাত বৰ কঠিন যেন লাগিলেও ই একেবাৰে সহজ। আহকচোন মই কেনেকৈ অংকটো কৰিছোঁ চাওঁ। ইয়াতে প্ৰথম কামটো এই অংশটো 2:1/2টো আমি 2 × 4 = 5, 5/2 হ'ব। বাকীখিনি আমি চেম পাতিছোঁ 1/3 + 2/5/2। বুজি পালেনে? এতিয়া এই দুইটোৰ লগত পূৰণ হ'ব। 1/3 + 2 × 2/5 এই দুইটো আমি ওপৰলৈ ইয়াত পূৰণ কৰি দিলোঁ। বুজি পাইছে? তাৰপিছতে আমি কি কৰিম, 5ৰ তলত লিখিলোঁ 3 × 5 হ'ব। 3টো 5ৰ লগত পূৰণ কৰিব লাগিব, প্লাছ ওপৰত 2 × 4 হ'ল। নাও 1/3 × 5 + 4/5 হ'ল। এতিয়া চাওক 1/5 3 × 15 = 19, দেখিছেনে? /5 হ'ল। না এইটোক আমি কেনেকৈ লিখিব পাৰোঁ, আকৌ 5টো মানে ওপৰৰ একটোৰ লগত পূৰণ হৈ আছে, গতিকে চাওক 1 × 5 এই 5টো ওপৰলৈ গৈ পূৰণ কৰি দিলোঁ, তলত 19 থাকিলে, উত্তৰটো পালোঁ 5/19। ডেটছ দ্য এনচাৰ। বন্ধুসকল, আশা কৰোঁ মোৰ ভিডিঅ'টো আপোনালোকে ভাল পাইছে। যদি ভাল পাইছে তেনেহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব। ধন্যবাদ।